আমাৰ চিফ মিনিষ্টাৰে যিমানে ডাঙৰ ডাঙৰ কথাবিলাক কৈ থাকক নহওক কিয়, তো কংগ্ৰেছ লৈ যে বিজেপিৰ এটা ভয় এটা ইতিমধ্যে এইটো আমি দেখা পাইছোঁ। হোম মিনিষ্টাৰে কি ক'লে আৰু যে নতুনকৈ সিহঁতে ইতিহাস লিখো, ইতিহাস কিবা নতুনকৈ লিখা যায় নেকি, সিহঁতৰ দেউতাৰ নামটো সিহঁতে চেঞ্জ কৰিব পাৰিব নেকি। মই মোৰ আইডিঅলজি, মই মোৰ পৰিচয়টো আমি কেতিয়াও সলনি কৰিব বিচৰা নাই আৰু মেইনলি সদায় কংগ্ৰেছ কৈ থাকিম। আপোনাৰ সতীৰ্থ বহুতে কিন্তু এনেকুৱাকৈ কৈ কৈ শেষলৈ গৈ পেলাই দল সলনি কৰিব। আমাৰ এটা ষ্টেণ্ড যে UDFৰ লগত আমি কেতিয়া মিত্ৰতা নকৰোঁ, UDF দলটো কিয় থাকিব লাগে, কি কাম। মুখ্যমন্ত্ৰীৰ লগততো আপোনাৰ সম্বন্ধ বেয়া নহয়, কি সম্পৰ্ক দাদা ব্ৰিগেডৰ এজন এজনকৈ আপোনাৰ পৰা আঁতৰি আঁতৰি গুচি গ'ল, এতিয়া বেয়া লাগিছিল নে মনটো, কাৰণ একেলগে বহুত দিন থাকিলে, ভাল বন্ধুত্ব আছিলে, সঁচাই বেয়া লাগে, বেয়া লাগিছিল। দুৰ্নীতি যদি কংগ্ৰেছক একেবাৰে ভিতৰতে সোমাই নগ'ল হয় তেতিয়াহ'লে হয়তো কংগ্ৰেছ আৰু বহু বছৰ থাকিলে হয়। যেতিয়া সেই মিউজিয়াম চিউজিয়ামৰ বিতৰ্কটো খুব হৈ আছিলে, আপুনি হঠাতে আকৌ বঙালী মিউজিয়াম বা বেংগলী মিউজিয়াম এটা বিচাৰিলে, সুতৰ লগতে সুধিব লাগে বুলি বিচাৰি দিলে নে সঁচাকৈ আপুনি ভাবে? আজি নিশা 7:50 মিনিটত।